নলবাৰীৰ ৰাজপথত বিমান মুম্বাইৰ পৰা অসমলৈ অনা হৈছে বিমানখন আহি আহি পালে নলবাৰীৰ ৰাষ্ট্ৰীয় ঘাইপথ বিমান চোৱাৰ বাবে অগণন ৰাইজৰ ভিৰ শিৱসাগৰৰ ব্যৱসায়ী হৰিপ্ৰসন্ন হাজৰিকাই বিমানখনত ৰেষ্টুৰেণ্ট গঢ়ি তুলিব সেই উদ্দেশ্যেৰে বহিঃৰাজ্যৰ পৰা ক্ৰয় কৰি শিৱসাগৰ অভিমুখে নি আছে বিমানখন আৰু লগতে আপোনালোকক জনাওঁ যাতে আমি অতি সোনকালে এতিয়া গুৱাহাটী গৈ আছোঁ এতিয়া গুৱাহাটী আমি ধৰক ৰাতি 12:30 এটা বজাৰ ভিতৰত আমি গুৱাহাটীত উপস্থিত হওঁ আকৌ সকলোকে শুভেচ্ছা জনাই মই আপোনালোকক নমস্কাৰ জনাইছোঁ যাতে আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমি সুকলমে গুৱাহাটী পাই যাওঁ আৰু তাৰ পিছৰ পৰ্যায়ত যাতে আমি আকৌ শিৱসাগৰ আৰম্ভ কৰিব পাৰোঁ ধন্যবাদ নিউজ ডেস্ক ৰিপৰ্ট DA 365